কবিতাৰ শিৰোনাম নীল হালধীয়া চৰাই। কবি কৰবী ডেকা হাজৰিকা। নীল হালধীয়া চৰাই এটা নিজান দুপৰত খিৰিকীমুখত নিমাতে বহি থাকে। গধূলি হ'লে পাখি ঠানি লয় কেতিয়াবা নিয়ৰ, কেতিয়াবা হেঙুলৰ শেষৰ টোকনিকা। ৰাতিৰ নিজান পহৰত গাৰুৰ কাষত নীৰ সাজিব খোজে। সপোনৰ কুটানি সাজে দুখৰ ঘৰ। নীল হালধীয়া চৰায়ে গান নাগায়, হয়তো সপোন দেখে গানৰ। ধন্যবাদ।